আজি আমাৰ পৰম সৌভাগ্য, আজি আমাৰ পৰম সৌভাগ্য, কাৰণ এই ত্ৰিজগতৰ প্ৰতি জনাৰ্দনক লভিলো দৰ্শন, হে বিশ্ব ব্ৰহ্মাণ্ডৰ গণক, হে প্ৰভু কমললোচ, এদিন সেই নৰদৰ শত সহস্ৰ কোটি প্ৰণিপাত কৰিব গ্ৰহণ, প্ৰভু কৰিব গ্ৰহণ। কল্যাণ সন্তান Padma
প্ৰভু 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 অকলে অকলে একেবাৰে গভীৰ চিন্তাত মগ্ন হৈ গ'ল আমি জানো তাৰ কিবা সম্ভেদ পাম প্ৰভু দেৱঋষি প্ৰভু একে ভয়ংকৰ বিপদৰ সন্মুখীন হৈ ব্ৰহ্মা ৰুদ্ৰ আৰু আমি বিষ্ণু একেবাৰে উপায়হীন হৈ পৰিছো প্ৰভু দেৱঋষি প্ৰভু খন্তে কাগতে মহাকাল আবিৰ্ভাৱ হৈ মহাকাল আবিৰ্ভাৱ হয় দেৱঋষি প্ৰভু মহাকাল আবিৰ্ভাৱ হৈ কৈ গ'ল যে কিছুদিনৰ পিছতে সাগৰৰ জলধাৰাই সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড ডুবাই পেলাব প্ৰভু নাথাকিব দেৱঋষি জীৱ জন্তু গছ লতা তৰুতৃণ সকলো ডুব যাব কেৱল জলৰ মধ্যতে দেৱঋষি প্ৰভু কেৱল অসুৰ আৰু দানৱবোৰেহে মোৰ দামী থিয় হ'ব কিন্তু জনাৰ্দ এইবোৰো সংহাৰ কৰিবলৈ সৌৰুদ্ধৰ কিমান সময়ৰ হ'বৰ প্ৰয়োজন দুষ্ট দমন আৰু সাধু সন্তকটো পালন কৰিবই লাগিব প্ৰভু দেৱঋষি প্ৰভু আপুনি কথাটো একেবাৰে সহজকৈ ভাবিছে ভাবি চাওকচোন প্ৰভু এই বিনন্দীয়া সৃষ্টি যদি এবাৰ ধ্বংস হৈ যায় তাকে পুনৰ গ্ৰহ দিয়াটো জানো ইমান সহজ হ'ব অৱশ্যে আপুনি ঠিকে কৈছে প্ৰভু কিন্তু জনাৰ্দ এই মহাপুৰাণ পৃথিৱীত কোনোৱে বাচি নাথাকিব জানো নহয় প্ৰভু নহয় দেৱঋষি প্ৰভু মহাকাল আবিৰ্ভাৱ হৈ মহাকাল আবিৰ্ভাৱ হৈ ইয়াকো কৈ গ'ল কি কৈ গ'ল প্ৰভু যে মহাপ্ৰলয়ৰ মাজত জম্বুদ্বীপৰ ৰজা সত্যবত কিন্তু বাচি থাকিব জম্বুদ্বীপৰ ৰজা সত্যব্ৰত দেৱঋষি জম্বুদ্বীপৰ ৰজা সত্যবত জম্বুদ্বীপৰ ৰজা সত্যব্ৰত প্ৰভু আপুনি কিন্তু ঠিকেই কৈছে প্ৰভু জম্বুদ্বীপৰ ৰজা সত্যব্ৰত মহাধাৰ্মিক ৰজা তেওঁৰ দ্বাৰাই পুনৰ সৃষ্টি ৰক্ষা কৰিব পাৰিব প্ৰভু কিন্তু কেনেকৈ দেৱঋষি চলনা কাঢ়ি নিশ্চয় চলনাত পাৰ্গ এই কথা মই আগেই জানিব লাগিছিল কিন্তু জনাৰ্দ এই সৃষ্টিৰ আদি অন্ত বুজিব পৰা শক্তি মোৰ একেবাৰেই অভাৱ তথাপিতো প্ৰভু এটি কথা কওকচোন নজনাৰ ভাও ধৰি শুনিছা যেতিয়া কৈছো প্ৰভু এই মহাপুৰাণ আৰম্ভ হোৱাৰ আগতে প্ৰয়োজনীয় সকলো সামগ্ৰী সংগ্ৰহ কৰি ৰাখিবলৈ কওঁ এই কেনেদৰে জীৱ জন্তুবোৰ ৰাখিব লাগিব আৰু সেইবোৰ যাতে ধ্বংস নহয় প্ৰভু তাৰ ৰক্ষাৰ ব্যৱস্থা কৰিলেই পুনৰ এই বিনন্দীয়া সৃষ্টি ৰক্ষা কৰিব পাৰিব দেৱঋষি প্ৰভু তুমি বৰ চতুৰ নাৰায়ণ বাৰু প্ৰভু এনেদৰে দিহা পৰামৰ্শ দিবলৈ কিন্তু নাপাহৰিব নিশ্চয় প্ৰভু আপোনাৰ আগমনত আমি অতিকৈ আনন্দিত হওঁ নাৰায়ণ